নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, স্বাগতম জনাইছোঁ আছাম টি চি ইউটিউব চেনেললৈ। মই যে আপোনাৰ মাজত লৈ আছোঁ ক্লাছ ছিক্সৰ অসমীয়া দ্বিতীয় লেশ্যনৰ দ্বিতীয় পাৰ্টটো, অৰ্থাৎ ইয়াৰ আগত এটা পাৰ্ট দিছোঁ, যদি চোৱা নাই চাব। আৰু যদি মোৰ চেনেল নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব সকলোৱে, মোৰ চেনেলটো ওৱানকে ছাবস্ক্ৰাইব কৰিবলৈ আশা কৰি মই আজি ক্লাছটো আৰম্ভ কৰিছোঁ। নমস্কাৰ। কুৱেশ্যন নম্বৰ 5, দলত আলোচনা কৰি উত্তৰ লিখা। উত্তৰ, আকবৰে কোৱাৰ দৰে বীৰবলে প্ৰকৃততে পশু পক্ষীৰ মাত বুজি পাইছিলনে? যদি বুজি পোৱা নাছিল তেনেহ'লে কিয় বুজাৰ ভাও জুৰিছিল? উত্তৰ, প্ৰকৃততে বীৰবলে পশু পক্ষীৰ মাত বুজি নাপায়। দৰাচলতে বীৰবলে দেখিছিল যে ৰজাই যিদৰে অৰণ্যত চিকাৰ কৰি পশু পক্ষী নিশেষ কৰি আছে, তেনেদৰে চলি থাকিলে অৰণ্যবোৰ মৰিশালী হৈ ৰূপান্তৰ হ'ব। সেয়েহে ৰজাক বুজাবৰ কাৰণে বীৰবলে এই কৌশলটো প্ৰয়োগ কৰিছিল। শ নম্বৰ, উপস্থিত বুদ্ধিৰে বীৰবলে উদ্দেশ্য সাধন কৰিব পাৰিলেনে? উত্তৰ, উপস্থিত বুদ্ধিৰে বীৰবলে উদ্দেশ্য সাধন কৰিব পাৰিলে। 6 নম্বৰ, কোনে কাক কিয় কৈছিল? ক, কি কাৰণে সি বাৰু বুকু ডাঠি ক'ব পাৰিছে? উত্তৰ, যেতিয়া চৰাইকেইটাই কথা পাতি থকা বীৰবলে আকবৰক কৈছিল যে আৰু দুমাহমান অপেক্ষা কৰিলে 50খনতকৈ অধিক পশু পক্ষী নোহোৱা ৰাজ্য দিব পাৰিব বুলি কৈছে, তেতিয়া সম্ৰাট আকবৰে উক্ত কথাষাৰ বীৰবলক কৈছিল। শ নম্বৰ, আমাৰ আজিৰ অৰণ্য ভ্ৰমণ ফলপ্ৰসূ হ'ল আৰু ভৱিষ্যতে চিকাৰ কৰাৰ হেঁপাহো মোৰ নাইকিয়া হ'ল, গতিকে বলা ৰাজপ্ৰসাদলৈ উভতি যাওঁ। উত্তৰ, ওপৰৰ কথাষাৰ সম্ৰাট আকবৰে বীৰবলক কৈছিল কাৰণ বীৰবলে চৰাইৰ মাত বুজি পোৱাৰ ভাও জুৰি সম্ৰাটক ফেঁচা দুটাৰ কাহিনীটো ইমান ৰসালকৈ কৈছিল যে সেই কাহিনীৰ তাৎপৰ্য আকবৰৰ হাড়ে হিমজুৱে বুজি পালে। তেওঁ গমি পিটি চাই উপলব্ধি কৰিলে যে চিকাৰ কৰি থাকিলে অৰণ্যত পশু পক্ষী নাথাকিব, সেয়ে আকবৰে বীৰবলক উক্ত কথাখিনি কৈছিল। 11 নম্বৰ, বাক্য ৰচনা কৰা। কথা চহকী, মানিক এজন বৰ কথা চহকী মানুহ। কথা চোবা, নিৰলাই ঘৰৰ কাম বন নকৰি ঘৰে ঘৰে কথা চোবাই ফুৰে। কথা শুন, ডাঙৰৰ কথা শুনিব লাগে। কথা ৰাখ, ধীৰাজে মাক দেউতাকৰ কথা ৰাখিবৰ বাবে সাংবাদিকৰ কাম হাতত লৈছে। আজিৰ ক্লাছটোত ইমানখিনি আছিল, অৰ্থাৎ ইয়াৰ দুটা পাৰ্টত কুৱেশ্যন এনচাৰখিনি ক্লিয়াৰ হ'ল। নেক্সট মই ইয়াৰ পিছৰ কুৱেশ্যন এনচাৰখিনি দিম, বিজ্ঞান, অসমীয়াৰ আৰু ছ'চিয়েল ছায়েন্স সকলোখিনি কুৱেশ্যন দিম। সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, সকলোৱে মিলি মোক আগুৱাই যোৱাত সহায় কৰিব যাতে, তাৰে আশা কৰি মই যে ক্লাছটো ইমানতে সমাপ্ত কৰিছোঁ। নমস্কাৰ।